বঙালমাৰাৰ দুৰ্ধৰ্ষ অপৰাধীৰে ভৰিছে গুৱাহাটী মহানগৰী। বঙালমাৰাৰ জাল নোট নকল সোণেৰে ভৰিছে গুৱাহাটী মহানগৰী। ৰাজধানী গুৱাহাটীত সক্ৰিয় এতিয়া নকল সোণ জাল নোটৰ বৃহৎ চক্ৰ। লখিমপুৰৰ বঙালমাৰাৰ দুৰ্ধৰ্ষ দাগী অপৰাধীৰে ভৰিছে এইখন ৰাজধানী গুৱাহাটী মহানগৰী। উজনিৰ উত্তৰ পাৰৰ ভয়ংকৰ কাৰবাৰটোৰ ঘাটি এতিয়া গুৱাহাটী। মহানগৰ আৰক্ষীয়ে লাভ কৰিছে গুৱাহাটীৰে বঙালমাৰাৰ লিংক। বাছ ট্ৰেইনেৰে গুৱাহাটীত সোমাইছে এই চক্ৰটোৰ অপৰাধী। দুৰ্ধৰ্ষ অপৰাধীয়ে গুৱাহাটীলৈ সৰবৰাহ কৰিছে লাখে লাখে জাল নোট, কেজিয়ে কেজিয়ে নকল সোণ। মাত্ৰ কিছুদিন পূৰ্বে আনন্দ মিশ্ৰ বাহিনীয়ে লখিমপুৰৰ পৰা নকল সোণ জাল নোটৰ ঘাটি উৎখাত কৰি চলাইছিল ধাৰাবাহিক অভিযান। পিছে এছ পি আনন্দ মিশ্ৰ আঁতৰাৰ লগে লগে সক্ৰিয় এই অপৰাধী চক্ৰটো। মাত্ৰ দুটা দিন পূৰ্বে লখিমপুৰত ভয়ংকৰ বেহাৰে জড়িত দুটা প্ৰবঞ্চকসহ জালত পৰিছিল 16 কেজিৰ নকল সোণ। ইয়াৰ মাজতে এইবাৰ গুৱাহাটীমুখী বাছত উদ্ধাৰ হ'ল নকল সোণ আৰু 3 সৰবৰাহকাৰী। চাওক, বিহপুৰীয়া আৰক্ষীয়ে চলোৱা অভিযানত জব্দ হোৱা সোণ আৰু আটকাধীন এই 3 গুলজাৰ হুছেইন, আব্দুল আলম, তৈবুৰ ৰহমানৰ এই ভিজুৱেল। গুৱাহাটীৰ এটা চক্ৰক নকল সোণ দিবলৈ আহিছিল ধৃত 3। কেৱল আৰক্ষীৰ কেইটামান অভিযানে স্পষ্ট কৰিছে এই ভয়ংকৰ নেক্সাছৰ নতুন আঁৰৰ কাহিনী। গতিকে সাৱধান, এইখন গুৱাহাটীকে ধৰি ৰাজ্যৰ ঠায়ে ঠায়ে এতিয়া সক্ৰিয় হৈছে দুষ্ট চক্ৰ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বঙালমাৰাৰ দুৰ্ধৰ্ষ অপৰাধীৰে ভৰিছে গুৱাহাটী মহানগৰী। বঙালমাৰাৰ জাল নোট নকল সোণেৰে ভৰিছে গুৱাহাটী মহানগৰী। ৰাজধানী গুৱাহাটীত সক্ৰিয় এতিয়া নকল সোণ জাল নোটৰ বৃহৎ চক্ৰ। লখিমপুৰৰ বঙালমাৰাৰ দুৰ্ধৰ্ষ দাগী অপৰাধীৰে ভৰিছে এইখন ৰাজধানী গুৱাহাটী মহানগৰী। উজনিৰ উত্তৰ পাৰৰ ভয়ংকৰ কাৰবাৰটোৰ ঘাটি এতিয়া গুৱাহাটী। মহানগৰ আৰক্ষীয়ে লাভ কৰিছে গুৱাহাটীৰে বঙালমাৰাৰ লিংক। বাছ ট্ৰেইনেৰে গুৱাহাটীত সোমাইছে এই চক্ৰটোৰ অপৰাধী। দুৰ্ধৰ্ষ অপৰাধীয়ে গুৱাহাটীলৈ সৰবৰাহ কৰিছে লাখে লাখে জাল নোট, কেজিয়ে কেজিয়ে নকল সোণ। মাত্ৰ কিছুদিন পূৰ্বে আনন্দ মিশ্ৰ বাহিনীয়ে লখিমপুৰৰ পৰা নকল সোণ জাল নোটৰ ঘাটি উৎখাত কৰি চলাইছিল ধাৰাবাহিক অভিযান। পিছে এছ পি আনন্দ মিশ্ৰ আঁতৰাৰ লগে লগে সক্ৰিয় এই অপৰাধী চক্ৰটো। মাত্ৰ দুটা দিন পূৰ্বে লখিমপুৰত ভয়ংকৰ বেহাৰে জড়িত দুটা প্ৰবঞ্চকসহ জালত পৰিছিল 16 কেজিৰ নকল সোণ। ইয়াৰ মাজতে এইবাৰ গুৱাহাটীমুখী বাছত উদ্ধাৰ হ'ল নকল সোণ আৰু 3 সৰবৰাহকাৰী। চাওক, বিহপুৰীয়া আৰক্ষীয়ে চলোৱা অভিযানত জব্দ হোৱা সোণ আৰু আটকাধীন এই 3 গুলজাৰ হুছেইন, আব্দুল আলম, তৈবুৰ ৰহমানৰ এই ভিজুৱেল। গুৱাহাটীৰ এটা চক্ৰক নকল সোণ দিবলৈ আহিছিল ধৃত 3। কেৱল আৰক্ষীৰ কেইটামান অভিযানে স্পষ্ট কৰিছে এই ভয়ংকৰ নেক্সাছৰ নতুন আঁৰৰ কাহিনী। গতিকে সাৱধান, এইখন গুৱাহাটীকে ধৰি ৰাজ্যৰ ঠায়ে ঠায়ে এতিয়া সক্ৰিয় হৈছে দুষ্ট চক্ৰ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।